অসমত প্ৰতিদিনে আমি বাণিজ্যিক ভিত্তিত 1 লাখ লিটাৰতকৈও কম গাখীৰ প্ৰডাকশ্যন কৰোঁ। ইয়াৰ বিপৰীতে গুজৰাটত প্ৰতিদিনে 2.5 কোটি লিটাৰ গাখীৰ উৎপাদন হয় আৰু কৰ্ণাটকত 1 কোটি লিটাৰ গাখীৰ উৎপাদন হয়। আমি এটা সিদ্ধান্ত লৈছিলোঁ যে অহা 5 বছৰৰ ভিতৰত অন্ততঃ অসমত 10 লাখ লিটাৰ গাখীৰ আমি প্ৰডাকশ্যন কৰিব পাৰোঁ নেকি। নেশ্যনেল ডায়েৰী ডেভেলপমেণ্ট বোৰ্ড, যিটো ভাৰত চৰকাৰৰ এটা প্ৰতিষ্ঠান, আৰু অসম চৰকাৰৰ সমবায় বিভাগে লগ লাগি আজি এমাহ আমি এটা নতুন কোম্পানী নিৰ্মাণ কৰিছোঁ, যিটো অসম চৰকাৰৰ 50% ভাগিদাৰী থাকিব আৰু ভাৰত চৰকাৰৰ 50% ভাগিদাৰী থাকিব। অসমৰ পশুপালন মন্ত্ৰী এই কোম্পানীৰ অধ্যক্ষ হ'ব। এতিয়া এই কোম্পানীটোৰ জৰিয়তে আমি ব্ৰিড বা যিটো হাই ভেৰাইটিজৰ যিখিনি গৰু আছে তাক কিনা, অসমতে তাক টেকন'লজিৰ সহায়ত অসমত তাক মাল্টিপ্লিকেশ্যন কৰা, মাৰ্কেটিং লিংকেজ দিয়া, খাদ্য যোগান ধৰা, আৰু গোপালকসকলে কোনোবা কাৰণত গাখীৰৰ দাম নাপালে তাত প্ৰডাকশ্যন ছাবচিডি দিয়া, এই বিভিন্ন কম্পনেণ্টক লৈ আমি 2000 কোটি টকা কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰে বিনিয়োগ কৰাৰ সিদ্ধান্ত লৈছে। ৰাজ্য চৰকাৰৰ অংশ প্ৰায় 600 কোটিমান হ'ব, বাকী ভাৰত চৰকাৰৰ নৰ্মেল চেণ্ট্ৰেলি ছেক্টৰ স্কীমৰ পৰা আমি বাকী পুঁজিখিনি পাই গৈ থাকিম। ইয়াৰ সময়সীমা হৈছে 7 বছৰ। 7 বছৰত 2000 কোটি টকা বিনিয়োগ হ'ব, 6টা মিল্ক প্ৰচেছিং ইউনিট হ'ব, ডেইলি 10 লাখ লিটাৰ গাখীৰ উৎপাদন হ'ব। এই লক্ষ্য বান্ধি আজি আমি ইয়াতে MOU স্বাক্ষৰ কৰিলোঁ। ভাৰত চৰকাৰৰ পশুপালন মন্ত্ৰী পুৰুষোত্তম ৰূপালা ডাঙৰীয়া আজি আমাৰ অনুষ্ঠানত উপস্থিত থাকি এই গোটেই প্ৰচেষ্টাটোক আশীৰ্বাদ দিয়ে আৰু আমি ভাবোঁ যে দুগ্ধ উৎপাদনৰ ক্ষেত্ৰত আত্মনিৰ্ভৰশীল হোৱাৰ পথত আজি এটা অতি গুৰুত্বপূৰ্ণ পদক্ষেপ আমি ল'ব পাৰিম। ব্ৰেণ্ডটো আমি পূৰবী নামেৰে কৰিম, যিহেতু পূৰবীটো আমাৰ অসমৰ প্ৰথম ব্ৰেণ্ড আছিল, গতিকে আমি পূৰবী নামটোৱে এই কোম্পানীটোৱে লৈ ল'ম। বাকী এতিয়া আমাৰ সমবায় আইনখনৰ আমি সংশোধন কৰিছোঁ, এতিয়া কোনেও এৰিয়া নাপায়, এটা এৰিয়াতে 2-3টা বিজনেছ কৰিব পাৰিব। গতিকে অসমৰ থলুৱা দুগ্ধ সমবায়বিলাকেও নিজৰ ধৰণে যি কাম আছিল তাত কৰি থাকিব পাৰিব। এই কোম্পানীৰ জৰিয়তে কৃষকসকলক আমি যি সুবিধা দিম, বাকী দুগ্ধ সমবায় সমিতিবিলাককো আমি এই সুবিধা দিবৰ বাবে আমি প্ৰস্তুত আছোঁ। চাওক, গ্ৰীণ ফডাৰ আমি যদি উৎপাদন কৰোঁ তেতিয়াহ'লে ধানত মানুহে দাম নাপায়, গ্ৰীণ ফডাৰত বহুত দাম পায়। খেতি খালী পথাৰ হৈ থকা সময়ত আমি সেউজীয়া ফডাৰ, গ্ৰীণ ফডাৰ উৎপাদন কৰিব পাৰোঁ। এই বিষয়ে আমাৰ কৃষিমন্ত্ৰী ডাঙৰীয়াই নিশ্চয় ব্যৱস্থা ল'ব, এইটো কৃষি বিভাগত আহিব। আমি ধানৰ ডাইভাৰ্চিফিকেশ্যনৰ কাৰণে কিছুমান পৰিকল্পনা লৈছোঁ, আপোনালোকক আমি জনাব পাৰিম। কিন্তু বিধানসভাত ইতিমধ্যে আইন পাছ হৈছে, আগত যিটো এৰিয়া সভা আছিল এতিয়া এৰিয়া সভা নাথাকিব আৰু 60টাই ৱাৰ্ডে হ'ব যিটো পুৰণা আছিল। আজি 3টা বজাত আমাৰ 2:30 বজাত প্ৰেছ কনফাৰেন্স আছে, তাতে সেইটো কোভিডৰ পৰিৱেশৰ লগত খাপ খুৱাই আমি নিৰ্বাচনৰ দিন দিব লাগিব। কিন্তু সাধাৰণতে আমাৰ যিটো অভিজ্ঞতা, এবাৰ কোভিড আৰম্ভ হ'লে 2 মাহ সময় ই থাকে, গতিকে আমি এতিয়া জানুৱাৰীত আছোঁ, ফেব্ৰুৱাৰী শেষৰ ফাললৈকে কোভিড ইউজুৱেলি নোহোৱা হৈ যায়। সেইকাৰণে নিৰ্বাচনৰ ক'বাত 10-15 দিন পৰিৱৰ্তন কৰিলেও তাতকৈ বেছি পৰিৱৰ্তন কৰাৰ প্ৰয়োজনীয়তা নাথাকিব। আৰু উত্তৰ প্ৰদেশতো যেতিয়া ইমান ডাঙৰ ইলেকশ্যন হ'ব কোভিডৰ মাজতে, গতিকে নীতি নিয়ম মানি আমি অসমতো কৰি দিম। হয়তো কেম্পেইন আমি আগৰ দৰে ডাঙৰ ডাঙৰ মিটিং নহ'ব ইমানেই। চাওক, ভাৰতৰ প্ৰধানমন্ত্ৰী এজনক ৰাস্তাত গাড়ী ৰখাই থৈ দিয়াৰ যিটো চিত্ৰ, সেই চিত্ৰটো কাৰো কাৰণেই সুখৰ নহয়। আজি যদি প্ৰধানমন্ত্ৰী আহিব নালাগিছিল, চৰকাৰখনে তেওঁলোকক ক'ব পাৰিলেহেঁতেন যে আপোনালোকে নাহিব, আৰু যিধৰণে মাজ ৰাস্তাত গাড়ী ৰখাই সন্মুখেদি প্ৰটেষ্টৰসকল গৈ আছে, এইটো এটা বহুত ডেঞ্জাৰাছ ঘটনা হ'লহেঁতেন। কংগ্ৰেছে বুজি পোৱা নাই
মোদী ডাঙরিয়ার যদি কিবা এটা ভগবানে নকরক কিবা এটা ঘটি গলেতেন দেশের কি পরিবেশ হলেতেন। গতি মই ভাবো যে দিস ইজ কমপ্লিটলি ল্যাপস। যদি এতিয়া তেওঁলোকে যি ধরনের ইয়াক কৈ আছে তারপর লাগে যে তেওঁলোকৰ এটা উদ্দেশ্য প্রণোদিত আছে।